হয় আজি ঘোষিত হওয়া হাইস্কুল শিক্ষান্ত পরীক্ষাত শিপাজার হেপিচেল ইংলিশ স্কুলের ছাত্র আকাশদ্বীপ ভূঁয়াই নবম স্থান অধিকার করে কৃতিত্ব অর্জন করেছে আর আমি সেই পরিয়ালটির উপস্থিত আছো আর আমি পরিয়ালের সমগ্র পরিবেশ দেখাইছো। ইতিমধ্যে ওচর চুবুরী আত্মীয় স্বজন আহি এই আকাশদ্বীপক শুভেচ্ছা জ্ঞাপন করেছে, পিতৃ মাতৃ আছে, আইতাক আছে, আমি সমগ্র পরিবেশ দেখুৱাম আৰু প্ৰথমতে আমি আকাশদ্বীপৰ প্ৰতিক্ৰিয়া দিবলৈ চেষ্টা কৰিম। কেনেকুৱা ফলাফল পাই প্ৰথম প্ৰতিক্ৰিয়া কেনেকুৱা তোমাৰ? হয়, খুব ভাল লাগিছে, লগতে অলপমান আচৰিতো হৈছোঁ। যিখিনি ধৰক কষ্ট কৰিছিলোঁ তাৰ ফল আজি পাইছোঁ, পাই আনন্দিত হৈছোঁ। কিমান আশা কৰিছিলা? মই আচলতে ইমান আশা কৰা নাছিলোঁ, সেইটো সঁচা কথা, কিন্তু অলপমান আশা আছিল ক'ৰবাত নহয় ক'ৰবাত, কিন্তু সেইটো আশা পূৰণ হ'ল আৰু। এতিয়া পৰীক্ষাৰ প্ৰস্তুতি কেনেকুৱা আছিলে? পৰীক্ষাৰ প্ৰস্তুতি মই ঠিকেই চলাইছিলোঁ, কিন্তু বিশেষকৈ মই টেষ্ট পৰীক্ষাৰ আগৰ পৰাহে মই বেছিখিনি পঢ়িব আৰম্ভ কৰিছিলোঁ। টেষ্ট পৰীক্ষাৰ 20 দিনমান আগৰ পৰা, তাৰপৰাহে মই ভালকৈ পঢ়িব আৰম্ভ কৰিছোঁ। এতিয়া তুমি কি কৰিম বুলি ভাবিছা, তোমাৰ কেনেকুৱা লক্ষ্য, কি আছে তোমাৰ? মোৰ লক্ষ্য সদায় প্ৰথমতে এজন ভাল মানুহ হোৱা, সৎ ধনী আৰু এজন ধনী মানুহ হোৱা। ধনী অকল টকা পইচা ফালৰ পৰাই নহয়, সকলো ফালৰ পৰা ধনী। আচলতে ফলাফলত যদি আমি কওঁ, কাৰ অৰিহণা বেছিকৈ থাকে? তোমাৰ নিজৰ থাকিব, পিতৃ মাতৃ, ছাত্ৰ শিক্ষক শিক্ষয়িত্ৰী, কেনেকুৱা প্ৰচেষ্টা তোমাৰ সফলতাত আহিলে? মোৰ সফলতাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি হৈছে মোৰ পেৰেণ্টছ, মোৰ মা দেউতা। মা বিশেষকৈ বহুত ছাপৰ্টিভ, আৰু পাপা হয়তো বহুত সময় মোৰ লগত থাকিব নোৱাৰে, হ'লেও তেওঁ মোৰ কথা বহুত চিন্তা কৰে। হয়, আৰু নেক্সট হৈছে আমাৰ টিচাৰসকল, যিবিলাক টিচাৰে মোক আজিলৈকে সৰুৰ পৰা ডাঙৰ কৰি পঢ়া ডাঙৰ দীঘল কৰিছে, সেই শিক্ষাৰে আজি উপনীত হ'ব পাৰিছোঁ। আৰু 3 নম্বৰতে হৈছে মোৰ বন্ধু বান্ধৱীসকল এনেকুৱা আছে যে সকলোৰে এটা নিৰ্দিষ্ট এটা ফালৰ পৰা স্পেচিয়েলিটি আছে, সেইসকলৰ পৰা অলপ অলপ তুলি আনি হয়তো মই নিজৰ ভিতৰতো ভৰাবলৈ অলপ সক্ষম হোৱা বুলি মই ভাবিছোঁ। অধ্যয়নৰ সমান্তৰালকৈ আৰু তোমাৰ কি বিষয়ত ৰাপ আছে বা কোনটো বিষয়ৰ প্ৰতি আগ্ৰহ আছে? মই আচলতে অলপ টেকন'লজিৰ ফিল্ডৰ ফালে অলপমান বেছি ঠাল খোৱা, গতিকে মোৰ আৰ্টছৰ ইমান হেৰি নাই, ইণ্টাৰেষ্ট নাই। ছ' মই এইবিলাক ড্ৰয়িং, গান গোৱা বা এই নচা এইবিলাকত মোৰ ইমান এটা ইণ্টাৰেষ্ট নাই। মই ধৰ এই মোবাইলৰ টেকন'লজি এইবিলাকৰ ৰিলেটেড আৰু। বিজ্ঞান পঢ়িবা? হয়, এগৰাকী আছিলে নৱম স্থানপ্ৰাপ্ত আকাশদ্বীপ। আমি পৰিয়ালটোক দেখুৱাইছোঁ, পিতৃ আছে, মাতৃ আছে, আমি মাতৃৰ ওচৰলৈ যাম। আপোনাৰ পুত্ৰৰ ফলাফল এক আশা কৰা ধৰণে ফলাফল আপুনি পাইছে, কিমান সন্তুষ্ট আৰু কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? হয়, পোনপ্ৰথমে আপোনালোকক ধন্যবাদ জনাইছোঁ। আচলতে ইমান এটা ভবাও নাছিলোঁ পজিশ্যন এটা পাব বুলি, তথাপিতো অলপমান মনতে কিবা এটা নহয় কিবা এটা ভাবি থৈছিলোঁ আৰু। এতিয়া ভালেই লাগিছে, আৰু অকল পজিশ্যন পোৱা বুলিয়েই নহয় বাৰু, সকলো ল'ৰা ছোৱালীলৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল।